3 km done, so I got out now. Now I just breeze out. Welcome to my channel again, Bibek Vlog 17. So, mane aji life on vlog, mane mo heiru nai no. So, mane aji mileage test koim boli bhabisu R15 V3. So, bhabisu mileage test koim boli. So, ekarne mane ek liter tel bago toisu, mane bag toisu. এটা টেলত কিমান যাব ভিত্রি সো আজি মাইলেজ টেস্ট পুরা প্রপার মাইলেজ টেস্ট দিম মানে মই তেনেকে মানে নরমালি মানে মানুহে তেনেকে চলায় মানে ইমান স্পিডও নে যাও আর ইমান লাহেকেও নে যাও মানে মিডিয়াম মানে মাঝে মাঝে 100 প্লাস যাম নহলে 70 80 ইমান তো জামে মানে শিওর সো মানে এতিয়া অলপ মান তেল আছে সো এখিনি তেলখিনি খতম কইল তারপর সো মিস মাইলে দেখিছে বাইকখন স্টার্ট নাই লো তেল টু সাইড দেখাই দিছো আপোনালোকক তেল টু নাই মানে মই তেল লৈছিলো এইটো তেল এতিয়া খাই লওঁ এক লিটার কিমান যায় সেইটোকে দেখাম বাইকটো ষ্টেণ্ড কৰিল সো এতিয়া এক লিটার তেলটো ভৰাই লওঁ দেখিছে এইটো এক লিটার বটল এইটো ট্ৰিপ ওৱান দেখিছে জিৰ' ট্ৰিপ টু জিৰ' আৰু মোৰ এতিয়া মাইল হৈ আছে 9619 চ' বলক কেতিয়া কিমান দূৰ যাব পাৰোঁ গৈ থাকিম
102 kilometer done. So I'm going to log fire for a plan. So 5 kilometer done, 5 kilometer hoy gol aro etu tingrai bazar paluhi. Tingrai bazar. Hetna apnalok bhitor dekhaise tingrai bazar re Sunday Sunday. মানে যোনটো সানডে বজাৰ হয় দেওবৰীয়া বজাৰটো ইয়াতে হয় মানে আজি মানে দেখিছে এইবিলাক খালী হৈ আছে মানে দেওবাৰে দেওবাৰে পূৰা মানে বজাৰ হয় মানে এনেও বজাৰ এইবোৰ সৰু সুৰা এনেকুৱা যে বজাৰ মানে যোনবোৰ পাৰ্মানেণ্ট দোকান এইবোৰতো থাকেই মানে দেওবাৰত মানে পূৰা মানে মানে দোকান মানে এইবোৰ চব্জি বজাৰ এন টেন সেই দোকান মানে এতিয়া মানে কম দেখিছে অলপ অলপ আছে দেওবাৰে পূৰা মানে দেওবৰীয়া বজাৰ হয় আজিলৈকে খালি তেনেকৈ কৰা নাই কিমান মাইলেজ দিয়ে মানে চ' আজিয়ে ট্ৰাই কৰিম চ' নিজৰো মানে এটা আন্দাজ হৈ যাব তেতিয়া মানে কিমান মাইলেজ দিয়ে মানে মানে ভাবিলোঁ ভিডিঅ' এটা আকৌ বনাওঁ নিজেও গম পাম যে মোৰ বাইকখনে যে কিমান মাইলেজ দি আছে বৰ্তমান সেইকাৰণে চ' বৰ্তমান 15 কিলোমিটাৰ চলিলে 15 কিলোমিটাৰ ডান মানে এতিয়া ইয়াতে অলপমান ৰখি লওঁ তো ইয়াৰ পৰা ওলালো তো 30 কিলোমিটাৰ ডান চ' আগত আৰু নেযাওঁ এতিয়া ঘূৰি যাওঁ 30 কিলোমিটাৰ হৈ গ'ল তাৰপিছত একো মিছ চিছ একো মৰা নাই বিৰাট ধুনীয়াকৈ চলি আছে কিন্তু ঘুরি যাও ডান
ভয়ডো পাইছিলোঁ তো ডিগবৈ পিনৰ পৰা মানে ঘৰলৈ যাম খালি মানে এতিয়া যোনটো মই ছাইডৰ পিনৰ পৰা যাওঁ মানে নাযাওঁ তো এইটো ছাইডে নাযাওঁ এতিয়া এইটো ছাইডৰ পৰা যাওঁ তেল লৈ আহিছিলোঁ সেইখিনি ভৰাই লওঁ পেট্ৰল ডিপুলৈকে যাওঁ তাৰপিছত ইমানটো তেল লৈ আহিছিলোঁ পেট্ৰল ডিপুলৈকে যাব পৰা যে সেইখিনি ষ্টাৰ্ট হ'ব একেলগে মই তেলটো ভৰাই দিলোঁ চ' 45.8 কিলোমিটাৰ চলে মানে দেখিছে 45.8 কিলোমিটাৰ ভালকৈ চাই লওক 45.8 কিলোমিটাৰ এইটো চলে মানে 1 লিটাৰত তো মই অলপ ফালাফালিও কৰিলোঁ 100ৰ ওপৰতো গ'লোঁ মানে 120-125 এনেকৈ চ' যদি ইকনমিকেলি আপোনালোকে যদি 60-70 চলায় তো 50 ওচৰা ওচৰি দি দিব মই অলপ ফালাফালি কৰিলোঁ তো চ' ইমান দিছে চ' এতিয়া যাওঁ পেট্ৰল ডিপুত তেলটো ভৰাই ল'মগৈ চ' পেট্ৰল ডিপু এটা পালোহি চ' ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ লাভ ইউ অল গাইজ বাই বাই